হে কৃষ্ণ প্ৰভু আৰু পদুম ফুল দহ বছৰ ফুলক আৰু কিবা এটা যাতে অকণমান আগলৈ যাব পাৰোঁ কিবা কাজত কৰিব পাৰোঁ আগতে যেতিয়া নেকি হাতৰ দিন আছিলে হাতৰ দিন থাকোঁতে মানে কংগ্ৰেছ চৰকাৰৰ দিনত থাকোঁতে মোৰ না কপাল ফুলে না কিবা ফুলে একোৱে নুফুলে মানুহে এটা মই লেট্ৰিন নেলাগে মই লেট্ৰিনত হাগিব যোৱা গিলানটোও মই নেপালোঁ এনেকুৱা কিছুমান গাঁৱত আছিলে কংগ্ৰেছৰ লিডাৰ আছিলে সিহঁতি ক'ৰবাত কিবা এটা মই যদি কৰিবলৈ যাওঁ নামটোকে কটোৱাই দিয়ে কিবা কৰে সেইবোৰ অৱশ্যে মানুহ নাই এতিয়া ঢুকালে মই নাম মেনচন নকৰোঁ মৰি গ'ল কিন্তু বিজেপি চৰকাৰ দিনা যথেষ্ট অকণমান হ'লেও সকাহ পালোঁ আৰু দহ বছৰ থাকিলে অন্তত ল'ৰা ছোৱালীকেইটা পঢ়াই ল'ব পাৰিলে হয় আৰু প্ৰভু ঈশ্বৰ আজি ৰাতি মই হোৱাই নাই আপুনি এতিয়া চাব পাৰিব এতিয়া এঘাৰটা চাৰে এঘাৰটা বজিবলৈ হ'ল এতিয়ালৈকে মই মাথা মাৰি আছোঁ কাইলৈ লোকসভাত নিৰ্বাচন কি হ'ব কি নহ'ব সঁচাকৈ এনেকৈ মই ভাবি আছোঁ আমি সহজ সৰল মানুহ অকণমান সুবিধা পালে অকণমান সুবিধা পালে অক অন্ততঃ আগবাঢ়ি যাবলৈ অকণমান সকাহ পাওঁ কাৰোবাৰ হাত হাত এখনৰ অকণমান আগবাঢ়ি যাবলৈ কাৰোবাৰ হাত এখনৰ অকণমান প্ৰয়োজন যেনেকৈ বুলি কয় ঘৰৰ মানুহৰ হওক কাৰোবাৰ হওক কিন্তু মই কাৰো সহায় পোৱা নাছিলোঁ সেইকাৰণে মই চৰকাৰখনৰ পৰাই অকণমান সহায় পালোঁ ক'বলৈ গ'লে মই আজি সঁচা কথাখিনিয়ে কওঁ কাৰোবাৰ সহায় চহাই নাপালোঁ কোনোদিনে জীৱনত জিৰ'ৰ পৰা একেবাৰে সংসাৰখন আৰম্ভ কৰিছিলোঁ কিন্তু বিজেপি চৰকাৰখনৰ মই যথেষ্ট অকণমান সকাহ পালোঁ আগবাঢ়ি যাবলৈ আৰু এটাই মোৰ কাম আছে যে ল'ৰা ছোৱালীকেইটাক পঢ়া ল'ব পাৰিলে আৰু মোৰ একো চিন্তা নাথাকিব আৰু বিশেষ তেনেকৈ ডাঙৰ ডাঙৰ কাম নাথাকিব সেইকাৰণে মই ভগৱানক একদম খাটিছোঁ আৰু অন্তৰৰ পৰা খাটিছোঁ অন্তৰৰ পৰা খাটিছোঁ মই ভগৱানক যাতে পদুম ফুল আৰু দহ বছৰ যদি ফুলি থাকে এনেকৈ অকণমান আমাৰ নিচিনা মানুহে সকাহ পাম বা আগবাঢ়ি যাবলৈ কিবা এটা উৎসাহ পাম সঁচাকৈ আৰু যেন দহ বছৰ পদুম ফুল যেন তেন ফুলক আৰু কংকেজ চৰকাৰে আহিলে আৰু বা কি হয় কি নহয় নাজানো মই একদম আজি মুঠতে ভগৱানকে খাটিছোঁ আৰু মুঠতে যোনে যি কয় যি নকয় মই সেইবিলাক একোৱেই নাজানো কাৰণ মই যিখিনি আজি মই সকাহ পালোঁ ক'ত কাৰোৰে পৰা মই তেনেকৈ একো সহায় পোৱা নাই আজিলৈকে আজি ডেটলৈকে মানে কি ক'ম মানে জীৱনটোত আগবাঢ়ি যাবলৈ গোটেই বস্তুখিনিয়ে সমগ্ৰ বস্তুৰে প্ৰয়োজন ক'বলৈ গ'লে মানে জীৱনটোত বহুত কষ্ট কৰিছোঁ কষ্ট কৰিও কেতিয়াও সফলতাই নাপাওঁ কিন্তু মোৰ বিজেপি চৰকাৰখন মোৰ ইমানেই কপালে কপালে মোৰ মিলিছে বিজেপি চৰকাৰ আহিছে মোৰ অকণমান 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 অকণমানকৈ মই অকণমান অকণমানকৈ সহায় পাইছোঁ কিবা নহয় কিবা এটা কিবা নহয় কিবা এটাকৈ মই সহায় পাইছোঁ মই এইখিনি নিজ আজি অন্তৰৰ পৰা মই স্বীকাৰ কৰিছোঁ আৰু স্বীকাৰ কৰিব লাগিব আৰু মই যিখিনি মোৰ মনৰ আজি ভাৱখিনি প্ৰকাশ কৰিলোঁ আৰু যাতে দহ পোন্ধৰ বছৰ এনেকৈ যদি পদুম ফুলি থাকে অন্তত আমাৰ নিচিনা পৰিয়ালবোৰে অকণমান সকাহ পাম জীয়াই থাকিবলৈ উৎসাহ পাম আৰু কি ক'ম আৰু কাইলৈ লোকসভা নিৰ্বাচন চবৰে চাগে এতিয়ালৈকে হোৱাই নাই বহুতে কামে কামে লাগি আছে নহয় জানো বাৰু তথাপি আমাৰ নিচিনা সাধাৰণ মানুহৰো একদম মানে টোপনি নোহোৱা নোহোৱাৰ দৰে কি হ'ব কি নহ'ব তাকে চিন্তা কৰি আছোঁ মই এতিয়া আপোনালোকে ভিডিঅ'টো কেইটা বজাত আহিছোঁ আপোনালোকে টাইমটো চাব পাৰে মই এতিয়া চাৰে এঘাৰটা বাজিবলৈ এতিয়ালৈকে মই হোৱা নাই আকৌ ৰাতিপুৱা যাব লাগিব অকণমান কিবা কিবি লাগি মেলি দিবলৈ কাৰণে তথাপিও কওঁ ভগৱানকে একদম খাটিছোঁ আৰু যোনে আচলতে তাক নিমখ আৰম কেতিয়াও কৰিব নালাগে যোনে দিছে যাৰ নিমখ খাইছোঁ তাক আচলতে নিমখ আৰম কৰিব নালাগে যিটো পোৱা পোৱা নাইতো পোৱাই নাই সঁচা কথাখিনিয়ে কৈছোঁ ক'বলৈ ভয়ো নালাগে কাৰণ কংগ্ৰেছ চৰকাৰৰ দিনত এটা সাধাৰণ এটা সামান্য একোৱেই নাপালোঁ মুঠতে একোৱেই নাপালোঁ কংগ্ৰেছ চৰকাৰৰ দিনত কিন্তু বিজেপি চৰকাৰে যথেষ্টখিনি সাহস পালোঁ আগবাঢ়ি যাবলৈ বা হেৰি উৎসাহ পালোঁ বহুতখিনিয়েই সহায় পালোঁ ক'বলৈ গ'লে